প্ৰিয় কবি তোষপ্ৰভা কলিতাৰ বিয়োগত শ্ৰদ্ধাঞ্জলি যাচিছোঁ কবিৰ এটি কবিতাৰে বিশ্বৰূপা। মই নাৰী চিৰন্তনী সৃষ্টিৰ আশীষবাণী, অমৃত বিলাও মই তৃষ্ণাতুৰ অসন্ত বিশ্বত। অনন্ত আকাশমুখী অযুত স্বপ্নই মোৰ ৰূপ পাই নিতে নিতে কত শত বিচিত্ৰ ৰূপ। হাজাৰ বছৰ ধৰি মহাভাৰতৰ মই আৰ্য নাৰী মহামহীয়সী, সৰ্বশাস্ত্ৰ পাৰদৰ্শী সৰ্বসন্মানিতা মই বিদুষী মহিষী। মই বেদশ্লোক ৰচয়িত্ৰী, ঋষিৰ উপাস্য মই মন্ত্ৰৰ গায়ত্ৰী। মই ৰমা মই ক্ষমা পৰমা প্ৰকৃতি মই সহিষ্ণু ধৰিত্ৰী। কত মনীষীৰ শত সৃষ্টিৰ স্বপ্নক প্ৰাণত প্ৰতিষ্ঠা কৰি বিচিত্ৰ আবেগ সানি কৰিলোঁ সাৰ্থক। ৰাজকন্যা সংঘামিত্ৰা মই বহুজন সুখায় চ বহুজন হিতায় চ বহুজন সুখায় চ বহুজন হিতায় চ। এই ব্ৰত লৈ ত্যাগ কৰি ৰাজকীয় বিলাস বাসন, কামনা বাসনা এৰি খুলি থৈ মহামূল্য ৰাজ আভৰণ ললো পিন্ধি ভিক্ষুণীৰ বেশ। মণ্ডিত কৰিলোঁ মই ৰমণীৰ কমনীয় কেশ। মানৱ মুক্তিৰ হেতু দেশান্তৰ গমনতো দিলোঁ পদক্ষেপ। ৰাজপুত নাৰী হৈ মৃত্যুক কৰিলোঁ জয়, ৰাজসিক বিলাসৰ ষোড়শ প্ৰচাৰে গঢ়া আলসুৱা দেহৰ মমতা অনায়াসে কৰি পৰিত্ৰাগ। শত্ৰুক অভাগ কৰি জাপ দিলোঁ জ্বলন্ত চিতাত। সৃষ্টিৰ সাথৰ মই মূৰ্তিমতী মই বিস্ময়, মোকে লৈ যুগে যুগে আৱৰ্তিত হয় পৃথিৱীৰ ইতিহাস ধাৰা। মোৰেই কাৰণে হয় কত ভঙা গঢ়া। আদি নাই অন্ত নাই মোৰ ক্ষমতাৰ, মা ভৈয়াহ বাণীৰে মই দূৰ কৰোঁ ত্ৰাস। দশ প্ৰহৰণ লৈ দুৰ্গতি নাশিনী দুৰ্গা মই, সৃষ্টিৰ প্ৰলয় ৰূপী মহিষাসুৰক ময়েই কৰিছোঁ বিনাশ। মোৰেই মাজত মই বিৰাটৰ পাইছোঁ সন্ধান, সত্যময় শিৱময় সুন্দৰৰ প্ৰাণ। কঠিনে কোমলে মেলি চিৰন্তনী নাৰী অপৰূপা। মই মাতৃ মই ধাত্ৰী সনাতনী আদ্য শক্তি। মই মাতৃ মই ধাত্ৰী সনাতনী আদ্য শক্তি। মই বিশ্বৰূপা মই বিশ্বৰূপা মই বিশ্বৰূপা। নমস্কাৰ।